নমস্কাৰ সকলোকে স্বাগতম জনালোঁ কে এছ কে ডুকাৰ চেনেলটোলৈ আজি আমি এই ভিডিঅ'ত আছাম পুলিচ এ বি ইউ বিৰ কাৰণে আছাম জিকে আলোচনা কৰিম আছাম জিকে ত্ৰিছ টাইম চিকে আলোচনা কৰিম আপোনালোকে যদি আমাৰ এই চেনেলটো পোন প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু অনাগত দিনবোৰত আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব আপোনালোকে চাই আছে কে এছ কে ডুকাৰ তলৰ কোনজন ব্যক্তিক অগ্নিকবি বুলি কোৱা হয় প্ৰথমতে আমি কোন কি বুলি জনা যায় ইয়াৰে কেইটামান এম চিকিও আলোচনা কৰি ল'ম প্ৰথম প্ৰশ্নটো কি হয় তলৰ কোনজন ব্যক্তিক অগ্নিকবি বুলি কোৱা হয় আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কমলাকান্ত ভট্টাচাৰ্য কমলাকান্ত ভট্টাচাৰ্যক অগ্নিকবি বুলি কোৱা হয় তলৰ কোনজন ব্যক্তিক প্ৰেম আৰু ৰদালিৰ কবি আখ্যা দিয়া হয় প্ৰেম আৰু ৰদালিৰ কবি বুলি কাক কোৱা হয় শুদ্ধ উত্তৰটো হৈছে হীৰেণ ভট্টাচাৰ্য অপশ্যন ডি হীৰেণ ভট্টাচাৰ্যক প্ৰেম আৰু ৰদালিৰ কবি বুলি আখ্যা দিয়া হয় তলৰ কোনজন ব্যক্তিক ৰূপালী কুঁৱৰী আখ্যা দিয়া হয় ৰূপালী কুঁৱৰী বুলি কাক কোৱা হয় শুদ্ধ উত্তৰটো হৈছে আইদেউ সন্দিকয় আইদেউ সন্দিকয়ক ৰূপালী কুঁৱৰী আখ্যা দিয়া হয় তলৰ কোনজন ব্যক্তি বিদ্ৰোহী কবি বুলি খ্যাত বিদ্ৰোহী কবি বুলি কাক কোৱা হয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি প্ৰসন্নলাল চৌধুৰী প্ৰসন্নলাল চৌধুৰীক বিদ্ৰোহী কবি বুলি কোৱা হয় উপন্যাস সম্ৰাট হ'ল উপন্যাস সম্ৰাট বুলি কাক কোৱা হয় উপন্যাস সম্ৰাট বুলি ৰজনীকান্ত বৰদলৈক কোৱা হয় অপশ্যন ডিটো হৈছে শুদ্ধ সত্ৰ ৰজনীকান্ত বৰদলৈ তলৰ কোনজন ব্যক্তি জ্ঞান মালিনীৰ কবি বুলি জনা যায় জ্ঞান মালিনীৰ কবি বুলি কাক কোৱা হয় জ্ঞান মালিনীৰ কবি বুলি মফিজুদ্দিন আহমদ হাজৰিকাক কোৱা হয় দেৱকান্ত বৰুৱা কি বুলি খ্যাত দেৱকান্ত বৰুৱাক কি বুলি জনা যায় দেৱকান্ত বৰুৱাক কলমপৰীয়া কবি বুলি খৰীয়া কবি বুলি জনা যায় নেক্সট প্ৰশ্নটো হৈছে তলৰ কোনজন ব্যক্তি সিংহ পুৰুষৰূপে খ্যাত কোনজন ব্যক্তিক সিংহপুৰুষ বুলি কোৱা হয় আৰু শুদ্ধটো হৈছে ৰাধা গোবিন্দ বৰুৱা ৰাধা গোবিন্দ বৰুৱাক সিংহপুৰুষ বুলি কোৱা হয় তলৰ কোনজন ব্যক্তি নিজৰাৰ কবি ৰূপে খ্যাত নিজৰাৰ কবি বুলি কাক কোৱা হয় নিজৰাৰ কবি বুলি শৈলধৰ ৰাজখোৱাক কোৱা হয় শৈলধৰ ৰাজখোৱা নেক্সট কুৱেশ্যনটো হৈছে লৌহ মানৱ ৰূপে খ্যাত কোনজন ব্যক্তিক লৌহ মানৱ বুলি কোৱা হয় আৰু শুদ্ধতৰটো হৈছে বিষ্ণুৰাম মেধি অপশ্যন চিটো হৈছে শুদ্ধতৰ বিষ্ণুৰাম মেধিক লৌহ মানৱ বুলি কোৱা হয় পণ্ডিত বেদেন পাৱেলে তেওঁৰ ইণ্ডিয়ান ভিলেজ কমিউনিটি নামৰ গ্ৰন্থত অসম নামটো তলৰ কোনটো জনগোষ্ঠীৰ পৰা আহিছে বুলি কৈছে পণ্ডিত বেদেন পাৱেলে তেওঁৰ তেখেতে এখন গ্ৰন্থ আছে ইণ্ডিয়ান ভিলেজ কমিউনিটি এই ইণ্ডিয়ান ভিলেজ কমিউনিটিত তেখেতে ব্য়া কৰিছে মানে এই অসম নামটো কৰ পৰা কোনটো জনগোষ্ঠীৰ পৰা আহিছে বুলি কৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বড়ো অপশ্যন চিটো হৈছে শুদ্ধ উত্তৰ এতিয়া আমি সাহিত্যৰ কিছুমান এম চিকি আলোচনা কৰিম চৰ্যাপবোৰ কেতিয়া ৰচিত বুলি ঠাৱৰ কৰা হৈছে চৰ্যাপটবোৰ কেতিয়া ৰচিত বুলি ঠাৱৰ কৰা হৈছে শুদ্ধ উত্তৰটো হৈছে অষ্টম শতিকাৰ পৰা দ্বাদশ শতিকাৰ ভিতৰত অষ্টম শতিকাৰ পৰা দ্বাদশ শতিকাৰ ভিতৰত ৰচিত বুলি ঠৰ কৰা হৈছে অসমৰ প্ৰথমখন সংবাদ পত্ৰ অৰুণোদয় কিমান চনত প্ৰকাশ পাইছিল প্ৰথমতে কিমান চনত প্ৰকাশ পাইছিল অৰুণোদয় এইটিন ফৰ্টি চিক্স চনত এইটিন ফৰ্টি ছিক্স চনত অৰুণোদয় প্ৰকাশ পাইছিল আৰু ইয়াৰ প্ৰথম সম্পাদক কোন আছিলে অৰুণোদয়ৰ প্ৰথম সম্পাদক আছিল নাথান ব্ৰাউন নেক্সট আছে তলৰ কোনজন প্ৰথম অসমীয়া গদ্য লেখক প্ৰথম অসমীয়া গদ্য গদ্য লেখক কোন হয় অপশ্যন বি ভট্টদেৱ ইয়াৰ পিছত আছে প্ৰথম অসমীয়া ছনেট পুথি ছুথি বুলি কৈছে ছণেত কবিতা বুলি কোৱা নাই বা ছণেত অকল ছণেত বুলি কোৱা নাই গতিকে ইয়াতে চাওক যদি অকল ছণেত বুলি থাকিলে হয় বা ছনেত কবিতা থাকিলে হয় কবিতা পুথি থাকিলে হয় তেতিয়াহ'লে প্ৰিয়তমাৰ চিঠি হ'ল হয় শুদ্ধ উত্তৰটো হ'ব মালচ অপশ্যন বিটো হ'ব শুদ্ধ উত্তৰটো মালচ কোনে লিখিছিল ৰচয়িতা কোন হয় হিতেশ্বৰ বৰবৰুৱা হিতেশ্বৰ বৰবৰুৱাই মালচ লিখিছিল আৰু কিমান চনত প্ৰকাশ পাইছিল প্ৰথমে নাইনটিন এইটিন চনত ঊনৈছশ ওঠৰ চনত প্ৰকাশ পাইছিল গতিকে মনত ৰাখিব চনেত পুথি বুলি যদি দিয়ে তেতিয়াহ'লে মাৰ্চ হ'ব আৰু যদি অকল যদি ছণেত থাকিলে হয় বা ছণেত কবিতা পুথি থাকিলে হয় তেতিয়া আমাৰ প্ৰিয়তমাৰ চিঠি হ'লে নেক্সট আছে প্ৰথম অসমীয়া মহিলা আলোচনীখন হৈছে ঘৰ জেউতি বনফুল শকুন্তলা লাহৰি কোনটো হ'ব শুদ্ধটোতো হৈছে অপশ্যন এ ঘৰ জেউতি প্ৰথম অসমীয়া মহিলা আলোচনীখন হৈছে ঘৰ জেউতি এই ঘৰ জেউতিৰ সম্পাদক কোন আছিলে সম্পাদক আছিল কমলা লয়া কাকতি কনলতা চলিহা আৰু প্ৰথমে প্ৰকাশ পাইছিল ঊনৈছশ সাতাইছ চনত নাইণ্টিন টুৱেণ্টি চেভেনত প্ৰথম প্ৰকাশ পাইছিল নেক্সট আছে বৃন্দাবনী বস্ত্ৰ নামৰ পুথিখন কোনে লিখিছিল বৃন্দাবনে বস্ত্ৰ নামৰ পুথিখন কোনে লিখিছিল অপশ্যন চি মৃণাল চন্দ্ৰ কলিতাই লিখিছিল আৰু প্ৰথম কিমান চনত প্ৰকাশ পাইছিল দুহেজাৰ আঠ চনত নেক্সট আছে ভাৰতৰত্ন লাভ কৰা প্ৰথম অসমীয়া ভাৰতৰত লাভ কৰা প্ৰথম অসমীয়া কোন হয় অপশ্যন বি গোপীনাথ বৰদলৈ গোপীনাথ বৰদলৈ ঊনৈছশ নিৰান্নবৈ চনত নাইণ্টিন নাইণ্টি নাইন চনত ভাৰতৰত লাভ কৰিছিল মৰুণোত্তল অৰ্থাৎ তেখেতৰ মৃত্যুৰ পিছত লাভ কৰিছিল ভূপেন হাজৰিকাই কিমান চনত ভাৰতৰত্ন মৰণোত্তৰভাৱে লাভ কৰিবলৈ সক্ষম হৈছিল অৰ্থাৎ ভূপেন হাজৰিকাই তেখেতৰ মৃত্যুৰ পিছত ভাৰত ন লাভ কৰিছিল আৰু কিমান চনত লাভ কৰিছিল শুদ্ধ উত্তৰটো হৈছে দুহেজাৰ ঊনৈছ চনত নেক্সট আছে অ' মোৰ আপোনাৰ দেশ গীতি কি নামেৰে প্ৰথমে বাঁহী আলোচনীৰ প্ৰকাশ পাইছিল অ' মোৰ আপোনাৰ দেশ এই গীতি কি নামেৰে বাহি আলোচনীৰ প্ৰকাশ পাইছিল শুদ্ধ উত্তৰটো হৈছে অপশ্যনে মোৰ দেশ আৰু লিখিছিল কোনে লক্ষ্মীনাথ বেজবৰুৱাদেৱে লিখিছিল এই অ মোৰ আপোনাৰ দেশ গীতি আৰু এই গীতটি মোৰ দেশ নামেৰে বাঁহী আলোচনীত প্ৰথমে ঊনৈছশ ন চনত নাইনটিন জিৰ' নাইন চনত ঊনৈছশ ন চনত প্ৰথমে প্ৰকাশ পাইছিল ইয়াৰ পিছত আছে বড়ো সাহিত্য সভা কেতিয়া গঠন হৈছিল কিমান চনত গঠন হৈছিল বড়ো সাহিত্য সভা ইয়াৰে শুদ্ধটো হৈছে অপশ্যন বি ঊনৈছশ বাৱন্ন চনত নাইণ্টিন ফিফটি টু চনত বড়ো সাহিত্য সভা গঠন হৈছিল নাইনটিন ফিফটি টু চনৰ ষোল্ল নৱেম্বৰত ষোল্ল নৱেম্বৰৰ দিনা বড়ো সাহিত্য সভা গঠন হয় নেক্সট আছে এতিয়া আমি সন্ধি চুক্তিৰ ওপৰত কেইটামান এম চি কলোচনা কৰিম মাজুলীৰ সন্ধি কাৰ কাৰ মাজত হৈছিল কাৰকাৰ মাজত হৈছিল মাজুলী সন্ধি আহোম আৰু ইংৰাজৰ মাজত নে আহোম আৰু মোগলৰ মাজত নে আহোম আৰু কোঁচ ৰাজবংশৰ মাজত নে কোচ আৰু ইংৰাজৰ মাজত ইয়াৰে শুদ্ধ উত্তৰটো হৈছে আহোম আৰু কোচৰ মাজত অপশ্যন চিটো হৈছে শুদ্ধ উত্তৰ মাজুলীৰ সন্ধি ফিফটিন ছিক্সটি থ্ৰী পোন্ধৰশ তেষষ্ঠি চনত আহোম স্বৰ্গদেউ ছুহাম্ফা অৰ্থাৎ খুৰা ৰজা বুলিও জনা যায় তেখেত খুৰা ৰজা বুলিও জনা যায় আৰু কোঁচ খেনাপতি চিলা ৰাইৰ মাজত হৈছিল গতিকে মনত ৰাখিব ইম্পৰ্টেণ্ট হয় মাজুলীৰ সন্ধি কাৰ কাৰ মাজত হৈছিল আহোম আৰু কোঁচ ৰাজবংশৰ মাজত কিমান চনত পোন্ধৰশ তেষষ্ঠি চনত তেতিয়া আহোম স্বৰ্গদেউ কোন আছিল সুখাম্ভা সোৰা ৰজা আছিল আৰু কোঁচ সেনাপতি কোন আছিল চিলাৰায় নেক্সট আছে ঘিলাঝাৰী ঘাটৰ সন্ধি কাৰ কাৰ মাজত হৈছিল ঘিলাঝাৰী ঘাটৰ সন্ধি কাৰ কাৰ মাজত হৈছিল অপশ্যন বিটো হৈছে আহোম আৰু মোগলৰ মাজত অপশ্যন বিটো হৈছে শুদ্ধ উত্তৰ ঘিলাঝাৰী ঘাটৰ সন্ধি ষোল্লশ তেষষ্ঠি চনৰ নৌ জানুৱাৰীত নৌ জানুৱাৰীৰ দিনা হৈছিল ষোল্লশ তেষষ্ঠি চনৰ নাইন জানুৱাৰীত নেক্সট আছে য়ানডাবু সন্ধি কাৰ কাৰ মাজত হৈছিল আহোম আৰু ইংৰাজ আহোম আৰু মোগল আহোম আৰু কোচ মান আৰু ইংৰাজ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি মান আৰু ইংৰাজসকলৰ মাজত হৈছিল য়ানডাবু সন্ধি ওঠৰশ ছাব্বিছ চনৰ চৌব্বিছ ফেব্ৰুৱাৰীত কিমান চনৰ ওঠৰশ ছাব্বিছ চনৰ চৌব্বিছ ফেব্ৰুৱাৰীত ব্ৰহ্মদেশৰ ইয়ানডাবুত হৈছিল ব্ৰহ্মদেশৰ ইয়ানডাবু ইংৰাজ আৰু মানসকলৰ মাজত হয় এই সন্ধিৰ চুক্তি অনুসৰিয়েই অসম ইংৰাজৰ অধীন হয় ইয়াৰ আগত কিন্তু অসম ইংৰাজৰ অধীনত নাছিলে ইংৰাজৰ আণ্ডাৰত যোৱা নাছিলে যেতিয়া নেকি য়ানদাবু সন্ধি হ'ল সেই য়ানডাবু সন্ধিৰ চুক্তি মতেহে কি হ'ল অসম ইংৰাজৰ অধীনত হয় তাৰিখটো মনত ৰাখিব তাৰিখ আৰু চনটো মনত ৰাখিব ওঠৰশ ছাব্বিছ চনৰ চৌব্বিছ ফেব্ৰুৱাৰীত কাৰ কাৰ মাজত হৈছিল মান আৰু ইংৰাজসকলৰ মাজত নেক্সট আছে য়ানডাবু সন্ধিত মুঠতে কেইটা দফা আছিল কেইটা দফা আছিল য়ানডাবু সন্ধিত এঘাৰটা দফা আছিল ঘিলাঝাৰি ঘাটৰ সন্ধি অনুসৰি তলৰ কোনজনী আহোম জীয়াৰীক মোগললৈ ঘিলাঝাৰি ঘাটৰ সন্ধিত এটা চৰ্ত আছিলে সেই চৰ্ত অনুসৰিয়ে সেই চৰ্ত অনুসৰি আহোমৰ জীয়াৰীক কাক দিব লগা হৈছিল মোগলক দিব লগা হৈছিল আৰু সেই জীয়ৰীজনৰ নাম কি হয় সেইজন হৈছে সেইজনী হৈছে ৰমণী গাভৰু অপশ্যন বি টো হৈছে শুদ্ধ উত্তৰ ৰমণী গাভৰু অসম চুক্তি কিমান চনত হৈছিল কিমান চনত হৈছিল অসম চুক্তি নাইনটিন এইটি ফাইভ চনত অপশ্যন বি টো হৈছে ইয়াৰে শুদ্ধ উত্তৰ অসম চুক্তি নাইনটিন এইট্টি ফাইভ চনৰ ঊনৈছশ পঁচাশী চনৰ পোন্ধৰ আগষ্টৰ দিনা হৈছিল নেক্সট আছে অসম চুক্তিত সৰ্বমুঠ কেইটা দফা আছে কেইটা দফা আছে অসম চুক্তিত পোন্ধৰটা দফা সৰ্বমুঠ পোন্ধৰটা দফা আছে ইয়াৰ পিছত আছে বড়ো চুক্তি কিমান চনত হৈছিল বড়ো চুক্তি কিমান চনত হৈছিল শুদ্ধটো হৈছে অপশ্যন চি দুহেজাৰ তিনি চনত বড়ো চুক্তি দুহেজাৰ তিনি চনত দহ ফেব্ৰুৱাৰীৰ দিনা হৈছিল আমাৰ আজিৰ এই ভিডিঅ'ৰ অন্তিম প্ৰশ্নটো হৈছে তলৰ কোনটো মাজুলী সন্ধিৰ অন্তৰ্ভুক্ত নহয় মাজুলী সন্ধিৰ কথা কৈছে মাজুলী সন্ধি কাৰ কাৰ মাজত হৈছিল আহোম আৰু কোচৰ মাজত আহোম আৰু কোচ অপশ্যন এইট কি দিছে আহোম ৰজাই কোচ ৰজাৰ বশ্যতা স্বীকাৰ কৰিব আহোম বিষয়াৰ পাঁচজন পুত্ৰক বন্দী হিচাপে গতাই দিয়া হ'ব সৈন্যসকলক ব্ৰহ্মদেশ বা কোম্পানীৰ চৰকাৰে অপকাৰ কৰিব নোৱাৰিব ব্ৰহ্মপুত্ৰৰ উত্তৰ পৰে সোৱনশিৰি নদীৰ পশ্চিমে থকা ঠাইখিনি কোঁচসকলক গতাই দিয়া হ'ব ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি অপশ্যন চিটো কি নহয় মাজুলী সন্ধিৰ অন্তৰ্ভুক্ত নহয় ইয়াতে ব্ৰহ্মদেশৰ কথা কৈছে অবভিয়াছলি নহ'বই যিহেতু আমাৰ মাজুলী সন্ধি কাৰকাৰ মাজৰ হৈছিল আহোম আৰু কোচৰ মাজৰ হৈছিল আজিৰ ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিম ভিডিঅ'টো লাইক কৰিব বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব আৰু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো শেষলৈ ইচ্ছাৰ বাবে ধন্যবাদ